নমস্কাৰ বন্ধুসকল, মই তেওঁলোকৰ আজি মই মোৰ চেনেললৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে। আৰু বন্ধু বান্ধৱীসকল, যি আমাৰ এছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড থ্ৰীৰ পদৰ যি ৰিজাল্ট ঘোষণা হ'ব লগা আছে আৰু তাৰ বিষয়ে আজি ক'বলৈ গৈ আছোঁ। আৰু যিহেতু বন্ধুসকল, যোৱাকালি যিহেতু এটা পোষ্ট এটা ভাইৰেল হৈ আছে যে মানে কি মুখ্যমন্ত্ৰী মহোদয়ে জনোৱা বুলি আৰু টুইটাৰ যোগে, আৰু সেইটো আপোনালোকক জনাই দিম সঁচা নে মিছা। আৰু যদিহে আপুনি আমাৰ চেনেলত প্ৰথমবাৰলৈকে ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ দিব। চালক বন্ধুসকল, যি আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে জনোৱা বুলি যি এটা পোষ্ট ভাইৰেল হৈ আছে সেইটো আপোনালোকক সঁচা নে মিছা আপোনালোকক আজি ক'বলৈ গৈ আছোঁ। আৰু বন্ধুসকল, ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল, এইটোৱে হৈছে পোষ্ট, এয়া চাই লওক আপোনালোকে। আই এম হেপি টু ইনফৰ্ম ডেট এছাম ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ থ্ৰী পোষ্ট ইজ এনাউন্সিং ইটছ ৰিজাল্ট ফৰ দ্য ৰিটন টেষ্ট অন 3rd November 2022। আই হোপ দিছ ট্ৰেন্সপেৰেণ্ট প্ৰচেছ আই উইল প্ৰভাইড দ্য য়ুথ অফ এছাম। আৰু আপোনালোকে এইটো যিহেতু দেখা পাইছে যে সকলোৱে সেইটো ভাবি আছে যে মানে ৰিজাল্ট আহিব বুলি 3 তাৰিখে, আৰু ময়ো দেখা পাই খুবেই ভাল লাগিছিল। তাৰপিছতে মই ভাবিলোঁ যে নহয়, বস্তুটো মই চেক কৰি ল'ব লাগিব। মই কিছুমান বস্তু দিয়াৰ আগত বন্ধুসকল মই আগতে চেক কৰি লওঁ সঁচা নে মিছা। তাৰপিছত মই যেতিয়া চেক কৰি চালোঁ আমাৰ যি হিমন্ত বিশ্ব শৰ্মা ছাৰৰ টুইট চেক কৰি চাওঁতে কিন্তু কোনো ধৰণৰ এনেকুৱা পোষ্ট দেখা পোৱা যোৱা নাই। তাৰ কাৰণে মই ভাবিলোঁ যে এইটো কমপ্লিটলি মিছা, কোনোবাই হয়তো এইটো ইডিট কৰি মানে ভাইৰেল কৰিবলৈ চেষ্টা কৰিছে আৰু খুবেই ভাইৰেলো হৈছে। আৰু যিহেতু বন্ধুসকল এনেকুৱা আপোনালোকে ফেক পোষ্ট বিশ্বাস কৰি নল'ব, কোনোবাই হয়তো এইটো ইডিট কৰি কিনে যি আমাৰ গ্ৰেড আমাৰ ফ'ৰৰ যিটো আমাৰ পোষ্ট আছিল তেনেকুৱাকৈ মানে কি গ্ৰেড 4 কাটি কিনে গ্ৰেড 3 কৰি কিনে তেওঁলোকে কোনোবাই মানে কি ইডিট কৰি এনেকুৱাকৈ কৰি দিছে। আৰু বন্ধুসকল, আপোনালোকে যাহা তাহা পোষ্ট আপোনালোকে বিশ্বাস কৰি নল'ব আৰু পোষ্ট দিয়াৰ পিছতে আপোনালোকে চেক কৰিব যে মুখ্যমন্ত্ৰী মহোদয়ে দিছে নে নাই, সেইটো আপোনালোকে চেক কৰি ল'ব আৰু চেক কৰি লৈহে আপোনালোকে বিশ্বাস কৰি ল'ব। মই যেতিয়া চেক কৰিলোঁ তেতিয়া কোনো ধৰণৰ পোষ্ট দেখা নাই, তাৰ কাৰণে ভাবিলোঁ যে এইটো পূৰা একদম 100% ফেক। আৰু আপোনালোকে নাভাবিব যে ৰিজাল্ট অতি সোনকালে কিন্তু আহিব। আৰু আজি যি 3 তাৰিখ, 3 তাৰিখে ৰিজাল্ট দিব বুলি যিহেতু পোষ্টত লিখা আছিল, হয়তো আপোনালোকৰ ৰিজাল্ট আহিবও পাৰে কিন্তু পোষ্টটো মিছা, সেইটো আপোনালোকৰ 100% কৈছোঁ এই পোষ্টটো মিছা হয়, আপোনালোকে বিশ্বাস কৰি নল'ব। আৰু বন্ধুসকল, মুখ্যমন্ত্ৰী মহোদয়ে যেতিয়া পোষ্ট কৰিব ফেচবুক পেজত হওক টুইটাৰত হওক আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আৰু ভিডিঅ'টো বেছি দীঘলী নকৰোঁ, ইমানতে সমাপ্ত কৰিছোঁ। জয় অসম।